হেল্ল' ডেয়াৰ এছ ফ্ৰেণ্ড ৱেলকাম বেক টু লাৰ্ণ শ্বহী এণ্ড আজিৰ এই ভিডিঅ'টোত আলোচনা কৰা হ'ব ষ্টেট এনিমেলৰ বিষয়ে এণ্ড এই কুৱেশ্যনবোৰ যিকোনো কম্পিটিটিভ এক্সামৰ বাবে বহুত বহুত দৰকাৰী হয় এছপেচিয়েলি আছাম পুলিচ এ ডি আৰ ই গ্ৰেড থ্ৰী এণ্ড এ ডি আৰ ই গ্ৰেড ফ'ৰৰ বাবে এই কুৱেশ্যনবোৰ বহুত বহুত দৰকাৰী হয় ট'টেল নাম্বাৰ অফ মাল্টিপল চাইজ কুৱেশ্যনছ আলোচনা কৰা হ'ব ফিফটিন এণ্ড এই কুৱেশ্যনবোৰ এছামিছ এণ্ড ইংলিছ মিডিয়ামত আলোচনা কৰা হ'ব ছ' টু দ্য ফাৰ্ষ্ট কুৱেশ্যন ইউ কেন চি হোৱাট ইজ দ্য স্টেট এনিমেল অফ অন্ধ্রপ্রদেশ অন্ধ্রপ্রদেশের রাজ্যিক প্রাণী কি অপশন এ আছে এলিফেন্ট বি আছে সম্বর চি আছে ডাইনছৰ্ছ এণ্ড ডি আছে ব্লেক বাঘ ইয়াৰ কাৰ্য অপশ্যনটো হ'ব অপশ্যন ডি অপশ্যন ডি হ'ব ব্লেক বাঘ অন্ধ্ৰ প্ৰদেশৰ ৰাজ্যিক প্ৰাণী হ'ব ব্লেক বাঘ মনত ৰাখিব নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ ৰাজ্যিক প্ৰাণী কি অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ কাৰেখে অপশ্যনটো হ'ব অপশ্যন বি অপশ্যন বি হ'ব মিথুন মিথুন হ'ব অৰুণাচল প্ৰদেশৰ ৰাজ্যিক প্ৰাণী ঠিক আছে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ আছাম অসমৰ প্ৰাণী কি অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ কাৰেক অপশ্যন হ'ব অপশ্যন চি অপশ্যন চি হ'ব ৰাইন'চৰছ ৰাইন'চৰ্চ অৰ্থাৎ গৌড় হ'ব অসমৰ ঠিক আছে কুৱেশ্যন হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ বিহাৰ বিহাৰৰ ৰাজ্যিক প্ৰাণী কি অপশ্যন এ আছে মিথুন বি আছে গৌৰ চি আছে ৰাইন'চৰ্চ এণ্ড ডি আছে ব্লেকবাৰ্গ ইয়াৰ কাৰেক অপশ্যনটো হ'ব অপশ্যন বি অপশ্যন বি হ'ব গৌৰ গৌৰ হ'ব বিহাৰৰ ৰাজ্যিক

ভাৰতীয় হাতী ভাৰতৰ কোনখন ৰাজ্যৰ ৰাজ্যিক প্ৰাণী অপশ্যন এ আছে ঝাৰখণ্ড বি আছে কৰ্ণাটকা চি আছে কেৰেলা এণ্ড ডি আছে অল অফ ডাইভ অফ ইয়াৰ কাৰিখ অপশ্যনটো হ'ব অপশ্যন ডি অপশ্যন ডি হ'ব অল অফ দাইভ অফ কাৰণ ঝাৰখণ্ড কৰ্ণাটকা এণ্ড কেৰেলাৰ ৰাজ্যিক প্ৰাণী হৈছে ইণ্ডিয়ান এলিফেণ্ট অৰ্থাৎ ভাৰতীয় হাতী ছ' ইয়াৰ কাৰিখ অপশ্যনটো হ'ব অপশ্যন ডি অপশ্যন ডি হ'ব অপৰৰ সকলোবোৰ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ হাৰিয়ানা এণ্ড পাঞ্জাৱ হাৰিয়ানা আৰু পাঞ্জাৱৰ ৰাজ্যিক প্ৰাণী কি অপশ্যন এ আছে ৱাই বি আছে গৌৰ চি আছে ৰাইন'চৰ্চ এণ্ড ডি আছে ব্লেক বাঘ ইয়াৰ কাৰ এক অপশ্যনটো হ'ব অপশ্যন ডি অপশ্যন ডি হ'ব ব্লেক বাঘ বেলেগ ভাগ হ'ব হাৰিয়ানা আৰু পঞ্জাৱৰ ৰাজ্যিক প্ৰাণী মনত ৰাখিব ইট ইজ ভেৰী ইম্পৰ্টেণ্ট কুৱেশ্যন নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ গুজৰাট গুজৰাটৰ ৰাজ্যিক প্ৰাণী কি অপশ্যন এ আছে এছিয়েটিক লায়ন বি আছে গৌৰ চি আছে এলিফেণ্ট এণ্ড ডি আছে টাইগাৰ ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন এ অপশ্যন এ হ'ব এছিয়েটিক লায়ন এচিয়েটিক সিংহ হ'ব গুজৰাটৰ ৰাজ্যিক প্ৰাণী নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ মিজোৰাম মিজোৰামৰ ৰাজ্যিক প্ৰাণী কি অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ কাৰেক অপশ্যনটো হ'ব অপশ্যন বি অপশ্যন বি হ'ব হিমালয়ান চেৰো অৰ্থাৎ হিমালয়াৰ চেৰ হ'ব মিজোৰামৰ ৰাজ্যিক প্ৰাণী ইট ইজ এলছ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন এই কুৱেশ্যনটো পৰীক্ষাত ৰিপিট হোৱা দেখা যায় ঠিক আছে মনত ৰাখিব নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ ছিকিম ছিক্কিমৰ ৰাজ্যিক প্ৰাণী কি অপশ্যন এ আছে ৰেড পাণ্ডা বি আছে হিমালয়ান চেৰো চি আছে এলিফেণ্ট এণ্ড ডি আছে টাইগাৰ ইয়াৰ কাৰেক অপশ্যনটো হ'ব অপশ্যন এ অপশ্যন এ হ'ব ৰেড পাণ্ডা ৰংগা পাণ্ডা হ'ব ছিক্কিমৰ ৰাজ্যিক প্ৰাণী নেক্সট কোয়েশন হোয়াট ইজ দ্য স্টেট এনিমেল অফ নাগাল্যান্ড নাগাল্যান্ডের রাজ্যিক প্রাণী কি অপশন ক্যাটাৰ ভিতৰত ইয়াৰ কারেক অপশনটো হ'ব অপশন সি অপশন সি হ'ব মিথুন মিথুন হ'ব নাগাল্যান্ডৰ ৰাজ্যিক প্রাণী নেক্সট কোয়েশন হোয়াট ইজ দ্য স্টেট এনিমেল অফ মণিপুৰ মণিপুৰৰ ৰাজ্যিক প্রাণী কি অপশন কেটার ভিতৰত ইয়াৰ करेक्ट অপশনটো হ'ব অপশন বি অপশন বি হ'ব সাংগাই সাংগাই হ'ব মণিপুৰৰ ৰাজ্যিক প্রাণী ঠিক আছে নেক্সট কোয়েশন হোয়াট ইজ দ্য স্টেট এনিমেল অফ রাজস্থান রাজস্থান ও রাজ্যিক প্রাণী কি অপশান কেটার ভিতরে ইয়ার কারিক অপশানটা হব অপশন ডি অপশন ডি হব চিঙ্করা চিঙ্করা হব রাজস্থান ও রাজ্যিক প্রাণী ঠিক আছে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ তেলেংগনা তেলেংগানাৰ ৰাজ্যিক প্ৰাণী কি অপচন এ আছে ৰেড পাণ্ডা বি আছে স্পৰ্টেড ডিয়াৰ চি আছে মিথুন এণ্ড ডি আছে চিংকৰা ইয়াৰ কাৰেক অপশ্যনটো হ'ব অপশ্যন বি অপশ্যন বি হ'ব স্পৰ্টেড ডিয়াৰ অৰ্থাৎ ডাকযুক্ত হৰিণ হ'ব তেলেংগানাৰ ৰাজ্যিক প্ৰাণী ঠিক আছে মনত ৰাখিব নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ ত্ৰিপুৰা ত্ৰিপুৰা ৰাজ্যিক প্ৰাণী কি ইয়াৰ এই অপশ্যন আছে ফায়াৰ লেংগুৰ বি আছে স্পটেড ডিয়াৰ চি আছে মিথুন এণ্ড ডি আছে চিংকৰা ইয়াৰ কাৰেক অপশ্যনটো হ'ব অপশ্যন এ অপশ্যন এ হ'ব ফায়াৰ লেংগুৰ অৰ্থাৎ ফায়াৰৰ লাংগু হৈছে ৰিপুৰাৰ ৰাজজিক প্ৰাণী ঠিক আছে মনত ৰাখিব ছ' এইখিনি হৈছে মষ্ট ইম্পৰ্টেণ্ট ফিফটিন মাল্টিপল চাইজ কুৱেশ্যনছ অন ষ্টেট এনিমেল এণ্ড এই কুৱেশ্যনবোৰ যিকোনো কম্পিটিটিভ এক্সামৰ বাবে বহুত বহুত দৰকাৰী হয় আপোনালোকে ভালদৰে মনত ৰাখিব ঠিক আছে এণ্ড আপোনালোকে যদি এই ভিডিঅ'ৰ পি ডি এফটো ডাউনলোড কৰিব বিচাৰে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এটা লিংক দিয়া থাকিব তাত ক্লিক কৰি অতি সহজে ডাউনলোড কৰিব পাৰিব ঠিক আছে ছ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'